হোৱাটছএপ ফেচবুক ইনষ্টাগ্ৰাম টুইটাৰ টেলিগ্রাম এইবিলাক ছ'চিয়েল নেটৱৰ্কতো এটা একাউণ্ট খোলা খুবেই সহজ আমি সকলোৱে জানো কিন্তু আমি বাৰু আমাৰ নামত এটা ৱেবচাইট কেনেকৈ খুলি ল'ব পাৰোঁ যদি আপোনাৰ নাম ডিম্বেশ্বৰ আপুনি ডব্লিউ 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 ডট ডিম্বেশ্বৰ ডট কম নামেৰেই এটা ৱেবচাইট কেনেকৈ খুলি ল'ব পাৰে আজি সকলো কৈ আছোঁ মোৰ এই ভিডিঅ'টো ভালদৰে চাওক মই পূৰা ডিটেইলছ ক'ম আজি যে কেনেকৈ আপুনি আপোনাৰ নামত এটা ৱেবচাইট খুলি আপোনাৰ কিবা বিজনেছ কিবা স্কিল গোটেই পৃথিৱীখনক দেখুৱাব পাৰে বলক ভিডিওটো স্টার্ট করো সাওক ফেসবুকত একাউন্ট খোলাৰ দরে এটা ওয়েবসাইট খোলাটো ইমান সহজ কথা নহয় এটা ওয়েবসাইট খুলিবলৈ হলে মেইনলি তিনটা স্টেপ থাকে একদম মেইন প্রথম স্টেপ হৈছে আপুনি এটা ডোমেইন নেম কিনি লব লাগিব ডোমেইন নেইম মানে কি এতিয়া যে মলু ডব্লিউ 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 ডট ডট কম একটা ওয়েব এড্রেস মানে আপনার ওয়েবসাইট নাম এইটো সো এই নামটো আপুনি আপনার নামত রেজিস্টার করে লাগিব লাগিব পণ যাতে বেলেগে এই নামটো ব্যবহার করে আৰু ওয়েবসাইট বনাব বাবে ইন্ডিয়াত বা গতেই পৃথিবীতে কিছু ওয়েবসাইট আছে যি ওয়েবসাইটে ডোমেইন নেম প্রভাইড করে আৰু আমাৰ ইণ্ডিয়াত ক'বলৈ হ'লে বহুত পপুলাৰ গেডি ডট কম আপুনি গ ডেডি ডট কমত মাহে মাহে এটা পইচা দি একদম কমটো কিজানি নিৰান্নব্বৈ টকা মাহে মাহে নিৰান্নব্বৈ টকাকৈ দি আপোনাৰ নামত এটা ৱেব এড্ৰেছ জেনেৰেট কৰি ল'ব পাৰে একজাম্পল ডাব্লিউ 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 ডট ডিম্বেশ্বৰ ডট কম চ' প্ৰথম ষ্টেপ হিচাপে আপুনি ড'মেইন নেম এটা কিনি ল'লে বা আপোনাৰ নামত এটা ৱেব এড্ৰেছ জেনেৰেট কৰি ল'লে নেক্সট আপুনি কিনি ল'ব লাগিব এটা মেমৰি বা এটা চাৰ্ভাৰ মানে য'ৰ পৰা আপোনাৰ সম্পূৰ্ণ ৱেবচাইটটো চলিব ধৰক আপুনি সেই ৱেবচাইটটোত কিছুমান আৰ্টিকুল লিখিব কিছুমান ফটো দিব কিছুমান অডিঅ' দিব কিছুমান ভিডিঅ' দিব এইবিলাক ক'ত বাৰু ছেভ হৈ থাকিব কাৰণ আপুনিতো ইমান ধনী মানুহ নহয় যে গুগল ফেচবুকৰ দৰে আপুনি নিজৰ ঘৰত এটা চাৰ্ভাৰ বনাই থৈ দিছে চাৰ্ভাৰ কিনিব লাগিব য'ত আপুনি বস্তুবিলাক চেভ কৰি থৈ দিব আৰু বেলেগে আপোনাৰ ৱেবচাইটটো যেতিয়া ইণ্টাৰনেটৰ সহায়ত মাৰিব এই চাৰ্ভাৰৰ পৰাই বস্তুগিলা লোড হব বা বস্তু গিলা পাই থাকিব চ ইয়াক আমি কওঁ ৱেব হষ্টিং চ এই ৱেব হষ্টিং আপুনি কিনিব লাগিব তাৰ বাবেও ইণ্ডিয়াত বা গোটেই পৃথিৱীতে কিছুমান ৱেবচাইট আছে বা কিছুমান কোম্পানী আছে যিয়ে আমাক চাৰ্ভাৰ প্ৰভাইড কৰে আপুনি যেনেকৈ ডমেইন মাহে মাহে পইচা দি কিনি লৈছিল তেনেদৰে চাৰ্ভাৰো মাহে মাহে পইচা দি কিনি ল'ব পাৰে যেনেকে ধৰক দুইশ নিৰান্নব্বৈ টকাৰ বাবে এক মাহ বা এক বছৰৰ বাবে দুই হাজাৰ নিৰান্নব্বৈ টকা এনেকুৱা টাইপৰ আপুনি পইচা দি থাকিব লাগিব মাহে মাহে যদি আপোনাৰ ৱেবচাইটটো চলি থাকিব লগা হয় বা আপোনাক ষ্ট'ৰেজ দি থাকিব লগা হয় ফাৰ্ট ষ্টেব হিচাপে চাৰ্ভাৰ বা ষ্ট'ৰেজো কিনি ললে তাৰ পিছত আপুনি আপোনাৰ ৱেবচাইটটো ডিজাইন কৰিব লাগিব কাৰণ ফেচবুক একাউণ্ট এটা ডিজাইন কৰাৰ কোনো কাৰণ নাই ফেচবুক ফেচবুকে আমাক ডিজাইন কৰি দিয়েই কিন্তু আপুনি এটা ৱেবচাইট ডিজাইন কৰিবলৈ গৈ আছে সম্পূৰ্ণ ৱেবচাইট এটা চ' আপোনাৰ ৱেবচাইটটো কেনেকুৱা হ'ব ক'ত আপোনাৰ ফটো থাকিব ক'ত ভিডিঅ' থাকিব কি টিপিলে কি আহিব এই সকলো কাম কৰিব লাগিব আপোনাৰ ৱেবচাইটটো ডিজাইন কৰি যাৰ বাবে ৱেব ডিজাইনিং কিছুমান এপ পায় কিছুমান ৱেবচাইট পায় বা বহু বেছি যদি আপুনি প্ৰফেচনেল হিচাপে বনাবলৈ ইচ্ছা কৰে আপুনি কিছুমান মানুহ হায়াৰ কৰি আনিব লাগিব যিয়ে আপোনাৰ ৱেবছাইটটো ডিজাইন কৰি দিব যাক আমি ৱেব ডিজাইনাৰ বুলি কওঁ আৰু এই সকলোকেইটা হোৱাৰ পিছত আপুনি আপোনাৰ ৱেবছাইটটো ইন ইণ্টাৰনেটৰ এই দুনিয়াখনত মুকলি কৰি দিব পাৰিব চাওক এইটো এটা খুবেই পইচাৰ কাম কাৰণ যদি আপুনি সেই ড'মেইন নেম য'ৰ পৰা লৈছিল সেই ৱেবচাইটটোত পইচা দিব নোৱাৰা হৈ যায় মাহে মাহে তেওঁলোকে ড'মেইন নেমটো ব্লক কৰি দিব যাৰ ফলত আপুনি ৱেবচাইটটো বা আপোনাৰ ৱেবছাইটটো ব্লক হৈ যাব যদি আপুনি য'ৰ পৰা ছাৰ্ভাৰ লৈছিল বা য'ৰ পৰা আপোনাৰ ৱেবচাইটটো চলি আছে সিহঁতক পইচা দিব নোৱাৰে সিহঁতে আপোনাৰ চাৰ্ভিচটো বন্ধ কৰি দিব আৰু আপোনাৰ ৱেবচাইটটো বন্ধ হৈ যাব বা এনেকুৱা অলপ পইচাৰ কাম আৰু ইয়াৰ পৰা আপুনি পইচা ইনকামো কৰিব পাৰিব যদি আপুনি খুব ভাল বিষয় এটাত ৱেবচাইটটো বনাইছে যদি আপোনাৰ ৱেবচাইটত বহু মানুহ আহে তেতিয়া কি হ'ব সেই ৱেবছাইটটোত আপুনি এডভাৰটাইজমেণ্ট চলাব পাৰিব যেনেকৈ আমি ইউটিউব ভিডিঅ'ৰ আগে পিছে এডভাৰটাইজমেণ্ট চলাই পইচা ইনকাম কৰোঁ তেনেদৰে আপুনি সেই ৱেবচাইটটোত ৱেবচাইটটোতো এডভাৰ্টাইজমেণ্ট চলাই পইচা ইনকাম কৰিব পাৰিব কিন্তু আপোনাৰ ৱেবচাইটটো বহু বেছি পপুলাৰ হ'ব লাগিব এইবিলাক সকলো হৈ গ'ল তাৰপিছত এটা আৰু ষ্টেপ থাকে যে আপোনাৰ সেই ৱেবচাইটটো গুগলৰ লগত লিংক কৰি দিব লাগিব কাৰণ আজিকালি কোনো ডব্লিউ ডাব্লিউ ডাব্লিউ ডট ডিম্বেশ্বৰ ডট যদি গুগলেশ্বৰ কম তেতিয়াহে আপোনাৰ ৱেবচাইটটোত যাব চ' গুগলক আপুনি ৰিকুৱেষ্ট কৰিব লাগিব যাতে গুগলে আপোনাৰ ৱেবচাইটটো মানে চাৰ্চ ইঞ্জিনত লয় চ এইবিলাক কাম আপুনি কৰিব লাগিব তাৰপিছত যদি আপোনাৰ ৱেবচাইটটোত মানুহে একাউণ্ট বনায় বা তেনেকুৱা অপশ্যন থাকে যেনেকৈ ষ্টেট বেংকৰ একাউণ্টত আমি ৱেবচাইটত আমি একাউণ্ট বনাওঁ বা কিছুমান আৰু ৱেবচাইটত আমি একাউণ্ট যি বনাওঁ চ' তাৰ বাবে আপোনাৰ ৱেবচাইটটোত কিছুমান চিকিউৰিটি দিব লাগিব কাৰণ মানুহেই নিজৰ ক্ৰেডিট কাৰ্ড নিজৰ ডেবিট কাৰ্ড এইবিলাকো আপোনাৰ ৱেবচাইটত চেভ কৰি থ'ব চ' তেওঁলোকক চিকিউৰিটি দিব লাগিব যাৰ ফলত তেওঁলোকৰ বস্তুবিলাক এনক্ৰিপ্টেড হৈ থাকে চ' আপুনি কিছুমান চিকিউৰিটি বেঞ্চমাৰ্কো কিনি ল'ব লাগিব যিয়ে চিকিউৰিটি দিব তাৰপিছত আপুনি হয়তো এছ ইঅ' কিনি ল'ব পাৰে যাক আমি চাৰ্চ ইঞ্জিন অপ্টিমাইজেশ্যন বুলি কওঁ মানে যদি আপোনাৰ সেই একাউণ্ট ৱেবচাইটটোত কিবা কৈ আছো ৱেবচাইটটোত যদি বস্তু বেচিবলৈ ইচ্ছা কৰে যদি ফ্লিপকাৰ্ট আমাজনৰ দ্বাৰা ৱেবচাইট বনাবলৈ ইচ্ছা কৰে তাত আপুনি চাৰ্চ ইঞ্জিন লগাব লাগিবনে নাই যাতে মানুহে চাৰ্চ কৰিলে কিবা পায় আপুনি দুই হাজাৰ আইটেম তাত ভৰাই থৈ দিছে মানুহে যাতে চাৰ্চ কৰিলে এটা বস্তু ওলায় যোনটো চাৰ্ছ কৰে এইবিলাকৰ বাবে আপুনি চাৰ্চ ইঞ্জিনো কিনি ল'ব লাগিব মুঠৰ ওপৰত ইমান সহজ নহয় চবফালে পইচাৰ কাম কিন্তু আপুনি ইয়াৰ ফলত পইচা ইনকামো কৰিব পাৰিব চাওক ডাঙৰ ডাঙৰ কোম্পানীৰ এটা ৱেবচাইট থকাটো খুবই দরকার আৰু আপুনি যদি এজন পপুলার মানুহ আপুনারো এটা ওয়েবসাইট থকা দরকার কাৰণ ওয়েবসাইটটো বহুত প্ৰফেশional বস্তু হয় সো আজিলে ইমানে জাস্ট মই এটা সিম্পল ভাষাত সিম্পলভাৱে আপোনালোক কবলৈ চেষ্টা কৰিলু যে ওয়েবসাইট এটা কেনে কই বা ওয়েবসাইট এটা কেনে কই থাকে ইমান সহজ নহয় ফেসবুক বা WhatsAppৰ দৰেই চ' আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক সদায় এনেকুৱা ধৰণৰ টেকন'লজিকেল ভিডিঅ' আৰু মাজে মাজে কিছুমান মজেদাৰ বেলেগ ভিডিঅ' চাবৰ বাবে আজিলৈ ইমানেই আৰু এটা শেষত কথা কৈ লওঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে কিন্তু কাষত থকা বেল আইকেনটো টিপি থ ৰখা নাই যাৰ ফলত কি হয় ন'টিফিকেশ্যনটো নাযায় চ' বেল আইকেনটো টিপি থ'ব যাতে ন'টিফিকেশ্যনটো গুচি যায় আজিলৈ ইমানে থেংক ইউ